এয়া বন্ধুসকল সলপাৰাত অনুষ্ঠিত মাঘ বিহু মেলা 2024ত আহিছিলোঁ মই। আহকচোন ভিতৰফালে কি আছে চাওঁ। আৰু এণ্ট্ৰি টিকেট হয় 30 টকা লয়, আৰু এইটো হৈছে মেজি, বিশ্বৰ সবতকৈ ডাঙৰ মেজি এইটো। আৰু ইয়াতে আছে এইটো ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত, মানে সবতকৈ ডাঙৰ পেপাৰ আৰু এইটো বনাইছে। এইটো হ'ল পেপাৰ, ইমান ডাঙৰ। সেইটো মেজিটো, আৰু এইটো হৈছে মাকু তাঁতশালৰ। আৰু এইফালে আছে এইটো উখা, ডাঙৰকৈ বনাইছে চেৰেকী। আৰু এইটো যঁতৰ, উখা। আৰু এটা, আৰু এইখন তাৰমানে গাঁৱলীয়া পৰিৱেশ এটা সৃষ্টি কৰিছে, মানে গাঁৱলীয়া ঘৰ কেনেকুৱা হয় ইয়াতে। এইটো হৈছে পদূলি, আৰু এইখিনি হৈছে আপোনাৰ এইটো পাকঘৰ। এইটো ইয়াতে মানে গোটেইখিনি সামগ্ৰী আছে, পুৰণা গাঁৱৰ মানে যিখিনি বস্তু থাকে। আৰু এইখন তাঁতশাল, ইয়াতেও মানে এইটো হৈছে লেম্প। আৰু এইটো হোৱা কথা, ইয়াত পীৰা পাৰি থৈছে। আহকচোন ভিতৰত কেনেকুৱা চাওঁ। আগৰ দিনৰ মানুহৰ বিচনা, আৰু এইফালে এইটো ভঁৰাল ঘৰ, এইটো ঢেঁকী, আৰু এইটো ভঁৰাল। পিছফালটো এবাৰ চাম, এইটো মানে আগৰ দিনৰ গাঁৱটো আখৰ, পায়খানা বনাইছে এইখন। আৰু অলপ এইখন ধেনু দেখাই নাছিলাম। আৰু এইফালে আছে এইবিলাক কুকুৰা, বহুত কুকুৰা আনিছে ইয়াতে। এইটো আমাৰ ফালে পুঁজি বুলি কয়, এইটো পুখুৰীৰ আৰু এইবিলাক প্ৰস্তুত কৰিছে। ধন্যবাদ ভিডিঅ'টো সকলোৱে চোৱাৰ বাবে। পাৰিলে চেনেলটো